কবিতাৰ শিৰোনাম বন্ধু। কবি ৰবি হাজৰিকা আৰু আবৃত্তি পৰশমণি অমল মেছ। বন্ধু, আজি মই নিসংগ, আছে মোৰ আশে পাশে যদিও বহু শুভাকাংক্ষী। তোমাৰ অবিহনে হেৰুৱাইছো যেন জীৱন পথৰ সহযাত্ৰী। সময়ৰ উত্তাল সোঁতত বন্ধু গৈছা নেকি মোক পাহৰি? শৈশৱৰ সুখ দুখৰ স্মৃতিয়ে তোমাক নকৰেনে আমনি? আমাৰ সেই মিছা অভিমান দন মনত পৰেনে কেতিয়াবা? পাবলৈ মন নাযায়নে আকৌ হেৰুৱা দিনবোৰ ঘূৰাই? অচিনা পাঞ্চৈৰ দৰে এদিন মোৰ মনৰ ঘাটত লাগিছিলা তুমি। কণমানি হিয়াখনিয়ে যাচিছিল এবুকু মৰম তোমালৈ বুলি। তথাপি অজানিতে ক'ৰবাত আমাৰ ভুল ৰৈ গ'ল। নিস্বাৰ্থ নিষ্ক্লুক সম্পৰ্ক আমাৰ চিৰস্থায়ী নহয়।